হে দোস্ত এই কিছুমানৰ এটা অদ্ভুত অভ্যাস আছে মানে কি জানেনে এই কলমটো কামুৰি থাকে যেন খাবহে পোৱা নাই যেন খাই পেলাব একদম এনেকুৱাকৈ কামুৰি থাকে কিবা এটা লিখিব কামুৰি কামুৰি লিখি থাকিব বা কিছুমানৰ আৰু এই অভ্যাসটো নাই কি আছে যে কলমটো মানে কিবা কিবি কৰি থাকে এনেকৈ থাকে পৰীক্ষা হলতে এনেকৈ চিন্তা কৰি থাকিব এনেকৈ একদম এইটো টিপি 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 বা এইটো অভ্যাস যদি কিছুমানৰ নাই কি কৰে এনে কিবা এটা বস্তু ল'ব লৈ উঠি সেইটো টিপি থাকিব একদম কিবা কৰি থাকিব যদি মাক দেউতাকৰ লগত কাজিয়া লাগিছে গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডৰ লগত কাজিয়া লাগিছে এনেকৈ টিপি থাকে মানে যেন ভাঙি পেলাব যেন কিবা কৰি পেলাব বহুতে এইটোক বেয়া অভ্যাস বদ অভ্যাস কিবা কিবি কয় কিন্তু সায়েন্সৰ মতে এইবিলাক ষ্ট্ৰেছ ৰিলিভাৰ হয় টেনচন দূৰ কৰাৰ সিস্টেম হয় এইবিলাক মানে যেতিয়া ল'ৰা বা ছোৱালী এজনে পৰীক্ষা হলত কিবা লিখি থাকিব কিবা এটা কোৱেশ্চনৰ এনসাৰ মনলৈ অহা নাই যদি একদম স্থিৰ হৈ ভাবি থাকে যে কি হ'ব ইমান মাইণ্ডত জলদি নাহে কিন্তু কিবা এটা কৰি থাকে যদি হাতত কিবা এটা এনেকৈ কৰি আছে ঘূৰাই আছে বা এনেকৈ আছে বা কামুৰি আছে তেতিয়া সায়েন্সৰ মতে বেছি মাইণ্ডৰ বেছি জলদি এনসাৰটো আহে স্মৃতি শক্তিটো বেছি হেই হয় বা খং উঠিছে বহুত ষ্ট্ৰেছ লাগিছে কাজিয়া লাগিছে কাৰোবাৰ লগত ফোনত আপুনি কি কৰক যিকোনো এটা বস্তু লৈ এনেকৈ থাকক হেঁচি থাকক ঠেলি থাকক কিবা কিবি কৰি থাকক অলপ হ'লেও ষ্ট্ৰেছটো নোহোৱা হৈ যায় টেনচনটো নোহোৱা হৈ যায় আৰু সেইবাবেতো স্পিনাৰ কিবা কিবি বহুত পপুলাৰ হৈ গ'ল আপুনি য'তে মাৰি নিদিয়ে কিয় অনলাইন শ্বপিং সাইটত যে ষ্ট্ৰেছ ৰিলিভাৰ টয় তাত বহুত টয় পাব কিছুমান বল পাব যিবিলাক বল আপোনাক টিপি থাকিব দিব এইবিলাক টিপি থাকিবলৈ টেনচন নোহোৱা হয় আৰু এইবিলাক ভাবিয়ে কিজানি চাওমিও লঞ্চ কৰিছে এটা ষ্ট্ৰেছ ৰিলিভাৰ টয় এইটো চাব পাৰে আপোনালোকে এইটো চাওমিৰ মতে বা সেই আৰু এইটোই বোলে টেনচন নোহোৱা কৰে এইটো যদি হাতত লৈ আপুনি ঘূৰাই থাকে অলপ হ'লেও বোলে টেনচনটো নোহোৱা হয় তো करते हैं इसका अनबॉक्सिंग देखते हैं टेंशन हुआ करते हैं कि नहीं इसको मतलब इसको ऑपरेशन करते हैं और देखते हैं टेंशन को कैसे दूर करते हैं सब बोलक आमी ভিডিওটো আৰম্ভ কৰোঁ এইটোৰ নাম হৈছে ফকাছ কিউব ষ্ট্ৰেছ ৰিলিভাৰ ফকাছ কিউব এতিয়া বহুতে কৈ আছিল মই বোলে মোৰ বিখ্যাত দাখন বহুদিন ব্যৱহাৰ কৰা নাই অপাৰেশ্যন কৰিবৰ বাবে আজি সেইভাবে ব্যৱহাৰ কৰি দিলোঁ আৰু অপাৰেশ্যন কৰি দিলোঁ ভিতৰৰ পৰা এটা কি ওলাই আহিব সৰু বল ওলাই আহিব চাওক এই বলটো পাৰ্ট হৈ থাকে দিয়ক মই কিন্তু জৰা লগাইছোঁ আৰু এইটোৰ দাম হৈছে 199 পইচাৰ বৰবাদি বাৰু মই কৈ আছোঁ কিয় এতিয়া এইখন মেনুৱেল কুস্তি ইয়াত আছে কেনেকৈ মিলাব লাগে এইটো এতিয়া হাতত লৈ আপুনি চকু মুজি কৰে চকু মেলি কৰে এনেকৈ মানে অলপমান ব্ৰেইনত পজিটিভ এটা আহি যায় যে সেই আৰু কলম চবালে যেনেকুৱা যি হয় তেনেকুৱা ৰ'ব এতিয়া আপোনাক এইটো কিনিব মই নকওঁ কাৰণ পইচাৰ বৰবাদি হয় একো নহয় মই কিনিছোঁ একো নাই 200 টকা এনে গ'ল কিন্তু ইয়াৰ আঁৰত থকা মই সায়েন্সটোহে ক'লোঁ যে কেনেকৈ মানুহৰ টেনচনটো দূৰ কৰে অলপমান সঁচাকৈ কৰে যেতিয়া কিবা এটা হৈছে আপোনাৰ হাতত এইটো লৈ ঘূৰাই আছে অলপমান কিবা এটাতো হয় কি হয় নাজানো আৰু সেইবাবে ইয়াত লিখাই আছে ষ্ট্ৰেছ ৰিলিভাৰ চাওক মই দেখাই দিছোঁ ষ্ট্ৰেছ ৰিলিভাৰ লিখা আছে চাওক পেকেটটোত তো যদি কিনিব ইচ্ছা কৰে কিনিব পাৰে বা যদি বেলেগ কিবা আৰু আছে বল আছে কিছুমান বা বহুত কিবা কিবি দামী বহুত কিবা কিবি পায় আপুনি যি স্পিনাৰ ঘূৰাই যে আজিকালি অলপ কমিল মোৰ লগত নাই যি স্পিনাৰ এনেকৈ ঘূৰাই থাকে সেইটোও এই ষ্ট্ৰেছ ৰিলিভাৰে হয় মানুহৰ টেনচন দূৰ কৰে কিন্তু আমি বাৰু ইমান ব্যৱহাৰ নকৰোঁ আমি কলমটো চবাই থাকিলে হৈ যাব দিয়ক সেইটো চবাটো বেয়া কথা কিন্তু দাঁত বেয়া হয় কলম চবাব নালাগে বেলেগ কিবা কৰক এইবিলাক কিনি এইবিলাক কিবা কিবি কৰক তো যদি ভিডিওটো ভাল লাগিল সাবস্ক্ৰাইব কৰিব আজিলৈ ইমানে থেংক ইউ